নমস্কাৰ, নিউজ ইনচাইড আসামৰ দৰ্শকসকলক মই ষ্টিকাৰে পুনৰ স্বাগতম জনাইছো। সময়মতে কিস্তি পৰিশোধ কৰিও চেক নোপোৱাসকলৰ বাবে এটা ভাল খবৰ, লগতে আজি ঋণৰ কিস্তিৰ চেকসমূহ বিতৰণৰ অন্তিম দিন। ইয়াৰ পিছত কোনকেইখন জিলাত চেক বিতৰণ কাৰ্য আৰু কেতিয়া আৰম্ভ কৰা হ'ব সেই সন্দৰ্ভত আজি সম্পূৰ্ণ বিৱৰণ দিয়া থাকিব। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰি শেষলৈকে চাই যাব। আৰু যদি এই চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আমি যেতিয়া ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে আপোনালোকে চাবলৈ পায়। আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আমাৰ হাতত আহি পৰিছে অতিকৈ এটা গুৰুত্বপূৰ্ণ খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰি শেষলৈকে চাই যাব। 1 ডিচেম্বৰৰ পৰা সলনি হ'ব কেইবাটাও নিয়ম। বৃদ্ধি হ'ব দিয়া চলাইৰ মূল্য। 14 বছৰৰ পিছত বৃদ্ধি কৰা হ'ব দিয়া চলাইৰ মূল্য। 1 টকাৰ ঠাইত 2 টকাত ক্ৰয় কৰিব লাগিব দিয়া চলাই। লগতে সাল সলনি হ'ব ৰন্ধন গেছৰো মূল্য। হ্ৰাস হোৱাৰ সম্ভাৱনা আছে ৰন্ধন গেছৰ দাম। PF একাউণ্টৰ সৈতে আধাৰ সংযোগ কৰাটো বাধ্যতামূলক। আধাৰ সংযোগ নকৰিলে উলিয়াব নোৱাৰিব PF একাউণ্টৰ ধন। SBI ক্ৰেডিট কাৰ্ডৰ ক্ষেত্ৰতো সলনি হ'ব বহু নিয়ম। 99 টকাৰ মাচুল পৰিশোধ কৰিব লাগিব SBI ক্ৰেডিট কাৰ্ড ব্যৱহাৰকাৰীয়ে। পৃথকে কৰ দিয়াৰ উপৰিও প্ৰতিটো ক্ৰয়ৰ বিনিময়ত 99 টকা পৰিশোধ কৰিব লাগিব। পাঞ্জাব নেশ্যনেল বেংকৰ সুদৰ হাৰ সলনি হ'ব। সঞ্চয় একাউণ্টৰ সুদৰ হাৰ বাৰ্ষিক 2.90ৰ পৰা 2.80লৈ হ্ৰাস কৰা হ'ব। এতিয়া আহিছোঁ আমাৰ মাইক্ৰ'ফাইনেন্সৰ খবৰটিৰ ফালে। তেজপুৰত ঋণ উভতাই দিয়া মহিলাক 25,000 টকাৰ পৰ্যন্ত চেক বিতৰণ কৰিলে। মাৰ্চ মাহৰ ভিতৰত 11 লাখ মহিলাই পাব 25,000 টকা পৰ্যন্ত চেক। অৰ্থাৎ যিসকলে সময়মতে কিস্তি পৰিশোধ কৰি আহিছে তেওঁলোকে পাব এই চেকসমূহ। আনহাতে সম্পূৰ্ণৰূপে ঋণ উভতাই দিব নোৱাৰা মহিলাসকলকো শীঘ্ৰে সকাহ দিব চৰকাৰে। অৰ্থাৎ যিসকলে এতিয়ালৈকে 1 টকাও কিস্তি উভতাই দিব পৰা নাই সেইসকলৰ ঋণৰ সমুদায় ধন বেংকক উভতাই দিব চৰকাৰে। ইয়াৰ বাবে চৰকাৰে মুকলি কৰিব এটা পৰ্টেল। এই পৰ্টেলত আবেদন কৰিব লাগিব মহিলাসকলে। আবেদনৰ ওপৰত ভিত্তি কৰি তেওঁলোকক সাহায্য প্ৰদান কৰিব চৰকাৰে। ঋণমুক্ত হোৱা চাৰ্টিফিকেট মহিলাসকলক প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। অৰ্থাৎ যিসকলৰ এতিয়ালৈকে কিস্তি পৰিশোধ কৰিব পৰা হোৱা নাই, অৰ্থাৎ 1 টকাও কিস্তি পৰিশোধ কৰা নাই, সেইসকলক বেংকত পইচা দিব চৰকাৰে আৰু চৰকাৰে তেওঁলোকক ঋণমুক্ত চাৰ্টিফিকেট এখন প্ৰদান কৰিব। আৰু ইয়াৰ বাবে তেওঁলোকে আবেদন কৰিব লাগিব এই পৰ্টেলটিত। আৰু এই পৰ্টেলটি এপ্ৰিল মাহৰ পৰা আৰম্ভ কৰা হ'ব। আৰু লগতে যিসকলে কমেণ্ট কৰি সুধি আছিলে যে তেওঁলোকৰ জিলাত এতিয়ালৈকে ঋণ মাহৰ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই, তেওঁলোকৰ বাবে সুখবৰ, অতি শীঘ্ৰে আপোনালোকৰ জিলাতো এই ঋণ মাহৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। ইয়াৰ উপৰিও যদি আপোনালোকৰ কিছু প্ৰশ্ন সুধিবলগীয়া আছে তেন্তে কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব। এতিয়ালৈকে যিসমূহ জিলাত চেক বিতৰণৰ কাৰ্য আৰম্ভ হোৱা নাই সেইসমূহ জিলাতো অতি শীঘ্ৰেই এই কাম আৰম্ভ কৰা হ'ব। মাৰ্চ মাহৰ ভিতৰতেই এই কাম সম্পন্ন কৰি দ্বিতীয় পৰ্যায়ৰ কাম আৰম্ভ কৰা হ'ব। দ্বিতীয় পৰ্যায়ত কোনসকল আছে সেই সন্দৰ্ভত ইয়াৰ আগতেই ভিডিঅ' বনোৱা হৈ আছে, আপোনালোকে সেই ভিডিঅ'টো চাব পাৰিব। আৰু লগতে বহুলোকে কমেণ্ট কৰি সুধি আছিলে যে তেওঁলোকৰ জিলাত এতিয়ালৈকে ঋণ মাহৰ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই। আপোনালোকে চিন্তা কৰিব নালাগে, অতি শীঘ্ৰে আপোনালোকৰ জিলাতো এই ঋণ মাহৰ প্ৰক্ৰিয়াৰ কাম আৰম্ভ কৰা হ'ব। মাৰ্চ মাহৰ ভিতৰতে যিসকলে সময়মতে ঋণ পৰিশোধ কৰি আহিছে তেওঁলোক সকলোকে ঋণ মাফৰ এই ইনচেণ্টিভৰ চেকসমূহ প্ৰদান কৰি সম্পন্ন কৰিব।